আছো মই অহাকালিও আমার গোলাঘাটত প্রোগ্রাম আছে। মুঠতে মই যেখানে ঘুরে পেলাই মই যেখানে দেখবলে পাইছে মুঠতে মহাজোটর যে হাওয়া সেটা বেশি মহাজোট সহায় করব কারণে বিভিন্ন জাতি জনগোষ্ঠী আগুয়াই আহিছে। মই আজি গহপুরত গৈছিলো, ইয়াতো মিচিং, দেউরী, বড়ো, আদিবাসী সকলে মানে মহাজোটক সহায় করব কারণে আগবাড়ি আইছো। মই আর ফার্স্ট ফেসত মই যে পাঁচ ফেজ চল্লিশটা সমষ্টির যে নির্বাচন হব এই চল্লিশটা সমষ্টির ভিতর মহাজোট হিসাবে আমি বিশটা পাব, সবচেয়ে কম হলে বিশ্বাস বিশটা ইয়াতকে বেশি পাব পারে। মুঠতে মহাজোট হিসাবে সরকার যে বনাব পারে এই মানে 100% মানে খাটাং হয়েছে। যেহেতু মহাজোটর সরকার হব বলে আপনি খাটাং করে বসে, মই যদি সেইটা মহাজোটর সরকার হলে মুখ্যমন্ত্রী কোন হব? মহাজোটর সরকার তো হবই, মুখ্যমন্ত্রী কোন হব সেইটা আমি বাছনি করব আফটার ইলেকশন, ইলেকশনের পিছন আমি বাছনি করব। এটা আমি এইখানে সময় আরো একটা প্রশ্ন হয় যে বদরুদ্দিন আজমলক বিভিন্ন প্রশ্ন যেহেতু বিভিন্ন সাম্প্রদায়িক কথা কোৱা হৈছে, এইটো আজমলৰ লগত কথা নাই। আমি মহাজোটক সকলকে মাতিছো, আজমল হোক, কোনবাই হোক, সবে আহিব পাৰে। ইয়াত আজমল আহিছে বুলি কিবা নহয়, আজমলৰ লগত কথা নহয়। আৰ্থী AIUDF মহাজোটত আছে, কংগ্রেস আছে, CPM আছে, CPIML আছে, আসাম জাতীয় গণমোর্চা আছে, আর BPF আছে। ইয়াত আজমলৰ কথা নাহে, ইয়াত সাম্প্রদায়িক মন্তব্য দিছে বুলি কথা সব হিসাব করা BJPয়ে করে আছে। মই BTRৰ কথা সুধিব বিচাৰিছো, BTRৰ এবাৰ কেখন এখন পাব? BTR হোৱা নাই, আপোনালোকে ভুল এইবিলাক কব নালাগে। BTC BTRটো এইটো সাংবিধানিক নহয়, BTCটো সাংবিধানিকভাবে আছে এতিয়াও, সেইটো ভাঙা নাই। মানে মুঠতে BTC অঞ্চলৰ বাৰকাৰ ছিট আমাক মহাজোটে আমাক এৰি দিছে বাৰকাৰ ছিটটো BPF এই বাৰকাৰ ছিট BPF কনটেষ্ট কৰিব UPPL কৰবাৰ BJP লগত। গতিকে আমি বাৰকাৰ জিকিম, গোটেইকেইটা আমি জিকিম। UPPLৰ অৱস্থা কি হ'ব? UPPLৰ অৱস্থাটো নাথাকিব, এতিয়া আছে, যিটো BJP যাবই, কোমল বড়ো বেছিদিন নাই, ইলেকশ্যনৰ পিছতে সি BJP লগত থাকিব, সোমাব, আৰু BTC BPF আকৌ নতুনকৈ চৰকাৰ বনাই আছে আফটাৰ ইলেকশ্যন। আপুনি ক'ব বিচাৰিছে নেকি যে যিধৰণে BJPৰ দাখত বহু আঞ্চলিক দল নাইকিয়া হৈ গৈছে, UPPLৰ অৱস্থাও সেইটোৱেই হ'ব। BJPয়ে যেনেকৈ ডিমা হাছকো শেষ কৰিলে, কাৰ্বিআংলঙকো শেষ কৰিলে, মিচিং কাউঞ্চিল বা ৰাভা হাছক বা এনেকুৱা বহুত কাউঞ্চিল আছে সেইবিলাকক শেষ কৰি দিছে, অকল BTC বাছি আছে এতিয়া। মুঠতে আমাৰ এতিয়া BTC বাছাৰ কাৰণে সকলো জাতি জনগোষ্ঠী আগুৱাই আহিছে। হেমন্তৰ যিবিলাক মন্ত্ৰ এইটো ভাল পোৱা নাই, হেমন্তৰ যিটো কথাবিলাক কৈ আছে BTC কাৰণে এইটো আমাৰ কাৰণে ভাল কিবা নহয়। গতিকে আমাৰ মাজত গণ্ডগোল কৰিবৰ কাৰণে হেমন্তই বহুত কিবা কিবি কথা কৈ আছিল BTC নিৰ্বাচনত। সেইকাৰণে এইবাৰ এছেম্বলি ইলেকশ্যনত সকলো জাতি জনগোষ্ঠীয়ে BPF সহায় কৰিবলৈ আগবাঢ়ি আহিছে। আপুনি হিমন্ত বিশ্ব শর্মালৈ মন্তব্য কৰি আছে তেওঁ মুখ্যমন্ত্রী হব নোৱাৰে বুলি কৈছে, নোৱাৰে নোৱাৰে যোগ্যতা কি কাৰণে নোৱাৰে? তাৰ ভাগ্যও নাই, তাৰ ভাগ্যও নাই, যোগ্যতাও নাই, সেইকাৰণে কৈছো মই। আৰু মই কৈছো চিফ মিনিষ্টাৰ যদি হব লাগে মোৰ পিছত হব, মই খুলি দিম তাৰ ভাগ্যটো, মই আগত হওঁ। আপুনি বিচাৰিছে নেকি চিফ মিনিষ্টাৰ হবলৈ? নাই, পিছত মই কৈছো, আজি বিচৰা নাই মই। যেতিয়া হেমন্ত বিশ্ব শর্মাৰ চিফ মিনিষ্টাৰ হব লাগে মইহে বনাব পাৰিম, তাক কোনো প্ৰাণী নাই তাক চিফ মিনিষ্টাৰ বনাব। সেইকাৰণে কৈছো মই চিফ মিনিষ্টাৰ হোৱাৰ পিছত মই তাক চিফ মিনিষ্টাৰ বনাম। আপুনি আগতে এটা কথা কৈছিলে যে আপুনি কিং মেকাৰ বুলি এষাৰ কথা কৈছিলে, নাই আজিৰ দিনত BPF দলে মহাজোটত যোৱা লগে লগে আজি মহাজোটে চৰকাৰ বনাব পাৰিছে, পাৰিব 100%। আজিৰ দিনতো আমি কিং মেকাৰ হিচাপে আছে, মুঠতে আমি BPF মহাজোটৰ লগত আছে, মহাজোটতে চৰকাৰ গঠন কৰাৰ উপায় আছে। আৰু মই দুটা কথা সুধিব বিচাৰিছো, প্ৰথমতে যে যিখন BTRৰ চুক্তি হৈছিলে আজিৰ পৰা প্ৰায় এবছৰ আগত, সেই চুক্তিখন আপুনি বিৰোধিতা কৰি থকা দেখা যায় মাজে সময়ে, আৰু দেখা যায় যে আপুনি সেইখন চুক্তিত আপুনি স্বাক্ষৰ কৰিছিল, সেইটো বিৰোধিতা কৰা কথা এনেকুৱা, এই BTRৰ চুক্তিত ময়ো মানে উইকনেছ হিচাপে আছে, কিন্তু এই চুক্তিত কি লিখা আছে নাই, কি আছে নাই, যিটো আমাক দেখুওৱা নাই, ডাইৰেক্ট একোটা আগত মাতি লৈ পেলাই আমাক চহী কৰিবলৈ দিছে, বাধ্যতা বাধ্য। আৰু এই বিচাৰ চুক্তিত কিছুমান দফা আছে মানে সংশোধনৰ দৰকাৰ আছে, এই কথাটো মই কৈ আছো, সেইকাৰণে বিৰোধ কৰিছোঁ। কিন্তু আমাৰ NDP 4টা মতে যিটো
শান্তিৰ নামত চুক্তি কৰিলে সেইটো খুব ভাল হৈছে বাকী টকাবিলাক সংশোধনৰ দৰকাৰ আছে নহ'লে আমাৰ মাজত বড়ো অনাবৰ বিৰাট বিৰাট গণ্ডগোল হ'ব হেমন্ত থাকে সেইটোৱে বড়ো অনাবৰ আকৌ গণ্ডগোল হওক বড়ো জাতি শেষ হয় আপুনি চুক্তিখনত চেল উইলৰ কথা এটা কৈছিলে চেল উইলৰ কথা চেল আপুনি আপুনি চাওক বিটিচি চুক্তিটো প্ৰত্যেকটা ৱাৰ্ডত চেল আছে কিন্তু বিচাৰ চুক্তিৰ চেল এটাই আছে সেইটো হ'ল এন ডি এম পি চাৰিটা গোটে মানে চুক্তি কৰাৰ পিছত আন চাৰিটা কৰিব লাগে বুলি এটা লাইন আছে ইয়াতে চেল আছে বাকীবোৰত চব উইল সেইটো চাব আপুনি উইল মানে আপুনি আমি কৰিব পাৰে নকৰিব পাৰে এনেকুৱা চুক্তি হয় সেইখন এটা কথা সুধিম বহুতো মনত এনেকুৱা কিছুমান প্ৰশ্ন হয় যদি ধৰি লওক বিজেপিয়ে এইবাৰ সৰ্বাধিক আসন পালে কেইখনমান আসনৰ কাৰণে চৰকাৰ গঠন কৰিব নোৱাৰে আপোনাৰ যদি সহায় বিচাৰে তেতিয়া বিজেপিয়ে মেক্সিমাম পাৱাৰ চেষ্টা আছো ইয়াতকৈ ওপৰত আছে মই মহাজোঁটৰ লগত আছো মহাজোঁটৰ চৰকাৰখনৰ উপাত হাজাৰ অনুযায়ী ডাঙৰীয়া আপোনাক ধন্যবাদ জ্ঞাপন কৰিছে আপুনি এই সময়খিনি দিয়াৰ বাবে আৰু অলপতে শুভেচ্ছা জ্ঞাপন কৰিছে।